আগন্তুক বানৰ বাবে ইতিমধ্যে সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। এইবাৰ পোনপ্ৰথমবাৰৰ বাবে বানপানীৰ সময়ছোৱাত কাজিৰঙাৰ বন্যপ্ৰাণীক সুৰক্ষা দিব বনদুৰ্গাই। উল্লেখ্য যে কাজিৰঙাত এইবাৰ নিয়োগ কৰা হৈছে 118 জনীয়া বনদুৰ্গা নামৰ এটা যুৱতী বনকৰ্মী দল। আৰু এই বনদুৰ্গাই এতিয়াৰ পৰাই সাজু হৈছে বানৰ সৈতে মোকাবিলা কৰিবলৈ। দিনৰ সমান্তৰালকৈ মাজনিশা কাজিৰঙাত যুৱতী বনকৰ্মীসকলে নিজৰ জীৱনক তুচ্ছ কৰি আগবঢ়াই গৈছে সেৱা। বছৰটোৰ অতি স্পৰ্শকাতৰ সময় হিচাপে বিবেচিত হোৱা এই সময়ছোৱাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত 24 ঘণ্টাই পহৰা দিয়াৰ ব্যৱস্থা কৰিছে উদ্যান কৰ্তৃপক্ষই। প্ৰতিটো মুহূৰ্ততে বন্যপ্ৰাণীক সুৰক্ষা দিয়াৰ ক্ষেত্ৰত সাজু কাজিৰঙাৰ অতন্দ্ৰ প্ৰহৰীসকল। ইতিমধ্যে বানৰ পূৰ্বে 2-1 পহুৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আৰম্ভ কৰিছে কাৰ্বি পাহাৰৰ যাত্ৰা। সেয়েহে কোনো কাৰণতে যাতে বাহনৰ খুন্দাত পহু বা কোনো বন্যপ্ৰাণী মৃত্যুমুখত নপৰে তাৰ বাবে বনকৰ্মীসকলে বাহনসমূহক ঘণ্টাত 40 কিলোমিটাৰতকৈ বেগত যাবলৈ অনুৰোধ জনাইছে। তদুপৰি বানৰ সুযোগ লৈ যাতে কোনো কাৰণতে কাজিৰঙাত চোৰাং চিকাৰী প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে প্ৰতিটো মুহূৰ্ততে চোকা দৃষ্টি ৰাখিছে বনকৰ্মীসকলে। যি ধৰণে ডিউটি দিয়া হৈছে এতিয়ালৈকে আমি কৰি আছোঁ। দিনতো যাওঁ আমি পেট্ৰলিক জংঘলৰ ভিতৰত, ৰাতিও ইয়াতে আমি যিহেতু এডমেন কৰিডৰ, ইয়াত জীৱ জন্তুবিলাক অহা যোৱা কৰি থাকে, পাৰ হৈ থাকে, তাৰ কাৰণে আমি ৰাতি ইয়াতে চোৱা চিতা কৰোঁ। গাড়ীবিলাক বহুত স্পীডত গৈ থাকে, আমি সেইবিলাক কণ্ট্ৰল কৰা অলপ যিমান পাৰোঁ। তাৰপিছত যিহেতু এতিয়া বানপানীৰ দিন আহি আছে, বানপানীটো কাজিৰঙাৰ কাৰণে অতি প্ৰয়োজনীয়। তো আমি আগতে এনেকৈ পোৱা নাই বানপানীৰ সময়ত কেনেকুৱা দৃশ্য হয় ইয়াত, আমি এতিয়ালৈকে বুজি পোৱা নাই। কিন্তু আমি সাজু হৈ আছোঁ আৰু, যেনেকুৱা চিটুৱেশ্যন আহে আমি তাৰ কাৰণে ৰেডি হৈ আছোঁ, আমি কৰিবলগীয়া কামখিনি কৰি যাম। নতুন যিহেতু আমি এতিয়া এবছৰ হ'ব আৰু, ফ্লাডটো এতিয়া আহি আছে, বৰ্তমান আগতে আমিতো পোৱা নাই। এতিয়া ওপৰৱালাই যি নিৰ্দেশ দিয়ে সেইটোৱে কৰিব লাগিব আৰু। ফ্লাড ছিজনত ইয়াত বহুত জীৱ জন্তু এনিমেল কৰিডৰ, যিহেতু এনিমেল কৰিডৰ ইয়াতে ইয়াতে ৰাস্তা এনে জীৱ জন্তুবিলাক পাৰ হৈ যায়, ইয়াতে আমি জীৱ জন্তু সুৰক্ষা দিব লাগিব আৰু দিনে ৰাতিয়ে আমি কষ্ট কৰিব লাগিব জীৱ জন্তু সুৰক্ষা দিবৰ কাৰণে, যিহেতু ইয়াত আমি সোমাইছোঁ যেতিয়া। আৰু আমি এতিয়া বৰ্তমান ৰাতি নাইট পেট্ৰলিং ডিউটি কৰি আছোঁ, জীৱ জন্তুবিলাক যাতে সুকলমে ৰাস্তা পাৰ হৈ যায়। নাম শ্ৰীমতী ঔষামণি গগৈ। ভালো লাগিছে, কৰিতো যাব লাগিব কাম, যিহেতু কষ্ট হ'লেও কৰিবই লাগিব।